নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এটি বিশেষ কাৰ্যসূচী আছিল নো পে নো ৱৰ্ক, অৰ্থাৎ প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিব লাগে। ইয়াক লৈ বিভিন্ন ধৰণৰ প্ৰতিবাদ বা আন্দোলনৰ কাৰ্যসূচী চলি আছে। তাৰ সমসাময়িকভাৱে 29 মে' তাৰিখে এটি বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল নো পে নো ৱৰ্ক, অৰ্থাৎ ইয়াত কি কৰা হৈছিলে, মণ্ডল সমল কেন্দ্ৰৰ অৰ্থাৎ CRC-ৰ যি হোৱাটছএপ গ্ৰুপ থাকে তাৰ পৰা ওলাই আহিবৰ কাৰণে দিয়া হৈছিলে বা সেই কাৰ্যসূচীটো ৰূপায়ণ কৰিবৰ কাৰণে দিয়া হৈছিলে। আৰু ইয়াৰ সমসাময়িকভাৱে শিক্ষামন্ত্ৰী মহোদয়ে এটি বিশেষ পোষ্ট কৰিছে, অৰ্থাৎ নো পে নো ৱৰ্ক কাৰ্যসূচীৰ কেনেকুৱা ধৰণে হ'ব বা নো পে নো ৱৰ্ক কাৰ্যসূচীৰ ক্ষেত্ৰত তেখেতে এটি বিশেষ পোষ্ট দিছে। আহকচোন তেখেতে এতিয়া পোষ্টটো চাবৰ কাৰণে চেষ্টা কৰোঁ। তেখেতে উল্লেখ কৰিছে, দোজ হু ছে নো পে নো ৱৰ্ক শুড ছাপোৰ্ট নো ৱৰ্ক নো পে টু, অৰ্থাৎ এই নো পে নো ৱৰ্ক অৰ্থাৎ পইচা নিদিলে কাম নকৰোঁ এই যিটো শ্লোগান আছিল তাৰ পৰিৱৰ্তে তেখেতে কৈছে নো ৱৰ্ক নো পে, অৰ্থাৎ কাম নকৰিলে পইচা নাপাওঁ বা পইচা নো কামো নাই পইচাও নাই, সেই কথাখিনি ইয়াতে তেখেতে উল্লেখ কৰিছে। অৰ্থাৎ শিক্ষক সন্মিলনীৰ শ্লোগানটো আছিল নো পে নো ৱৰ্ক, অৰ্থাৎ পইচা নিদিলে কাম নকৰোঁ, অৰ্থাৎ প্ৰাথমিক পৰ্যায়ৰ যি প্ৰধান শিক্ষকৰ পদ প্ৰাথমিক বিদ্যালয়ৰ সেইটো যদি নিদিয়ে তেতিয়াহ'লে কাম নকৰোঁ, এই কথাটো কোৱা হৈছিলে। তাৰ এই ৰিপ্লাইত বা তাৰ সেই কথাটোৰ লগত সংগতি ৰাখি শিক্ষামন্ত্ৰী মহোদয়ে কৈছে নো ৱৰ্ক নো পে, অৰ্থাৎ কাম নকৰিলে পইচাও নাই। উই ডোণ্ট হেভ এ প্ৰব্লেম উইথ দি মেজৰিটি অফ চিনচিয়াৰলি ছাৰ্ভিং টিচাৰ, তেখেতে কৈছে সৰহসংখ্যক শিক্ষক যিসকলে ভালদৰে কাম কৰি আছে তেওঁলোকৰ লগত আমাৰ কোনো ধৰণৰ অসুবিধা নাই, বাট সাম টিচাৰ্ছ ডু নট গ' টু স্কুল, কিন্তু কিছু সংখ্যক শিক্ষক বিদ্যালয়লৈকে নাযায়, ডেটছ ৱাই উই আৰ আক্সিং অল টিচাৰ্ছ টু আপলোড দেয়াৰ প্ৰফাইলছ টু শিক্ষা সেতু assam.gov.in, প্লিজ কোঅপাৰেট, কৈছে যে কি বহু সংখ্যক শিক্ষক আছে যিসকলে বিদ্যালয়ৰ সময়মতে নাযায় বা বিদ্যালয়লৈকে নাযায়, গতিকে সকলো শিক্ষকৰে তথ্য শিক্ষা সেতু পৰ্টেলত আপলোড কৰিবৰ কাৰণে অনুৰোধ জনাইছে, কৈছে আৰু লগতে সহযোগিতা কৰিবৰ কাৰণে মানে আহ্বান কৰিছে। গতিকে ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ, পৰৱৰ্তী পৰ্যায়ত আপোনালোকে আপোনালোকৰ যিখিনি সিদ্ধান্ত সেইখিনি নিজাববীয়াকৈ গ্ৰহণ কৰিব। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।